Subha Mangalam, Re Re La Re Na. Subha Mangalam, Re Re La Re Na. Subha Mangalam, Re Re La Re Na. Deuta, e baba na jani ki? Na janu de ihotor kotha. Garid bohilu jetia, paketa morai aniba mu. কথা বিলাক আগতিয়া কৈ ফাইনাল কৰিব লাগে নহলে আজি মই লিভ নললু হেতেন নহয় অফিচত ইমান পেছাৰ জয় কি কম ইহত দিনত এটা কথা ৰাতি এটা কথা থে তেৰি হেতি মানে অ আহিছে দে আহিছে ৰক্ষা এ হেতু সুসৰায়ন নাযাও মই লৈ যা তাক লৈ যা পাটো বুজি না পাও কিয় নাযাও বুলি কৈছো নহয় মই বল বল আমার মান সম্মান নাখাবি বল আনারে বাবা ইজ্জতৰ বৰংবাটো নবনবি এই তহত কিমান বাৰ কম মোৰ মন নাই বলি ই ভিনিয়েৰ খং উঠিব ইতা বল বল সা বাবা আমি সোৱালি সাবলেহে গৈ আছো ইনকে যদি তো পছন্দ নহয় নহয় ডাইৰেক্ট না কৈ দিবি হ'ব পছন্দ নহয় কোনো কথাই নাই বল বল তাৰ কথা পছন্দ হবই লাগিব এ চাও এ মানে যে যাও বলা ক পাৰ যদি মা কিয় ৰুবা ৰুবা তলাটো নামাৰিবাচোন ৰিমলিম ভিতৰতে আছে রিমলিম রিমলিম মা আজনিয়া বল বল মামা ফোনটো কৰিছে এ আছে ৰসুন এটা ফোন পিটিব হোৱা নাই বল এ মই না যাও বুলি কৈছ না না যাও যা এ প্ৰভু উভতি আহিলি যে মই তা না যাও সবৰ ইমান প্ৰেছৰ কোনোবা এটো কব হেটো কব মই কি মানে একো বুজি সুজি না পাই প্লিজ বল না রে বাবা আরে না তই না যাও বুলি কলে হব নেকি বল বল আরে রো বাবা মই তো রো বাবা মই দাইছে কি কইছ তুমি গয় না না ফাটিলে হব বুলি ভাবিছ তো এনেকে থাকি রো বাবা রো বাবা গয় আছো তো যাব লাগিব এনেকে পিটি পিটি মানুহ গিয়া পাই বল রিমলিম তুমি মুন মামার কুছতে বহাছন অ আ আ অ ইজনি গধুর হইছে গুটে মৌজাখনকে মাতিব লাগিছিল আগতে গম পালে এখন ট্রাকে বুক কইলু হেতেন হব দে ঘৰৰ মানুহ কেইটাহে ওলাইছো কৃষ্ণ প্ৰভু বলা জোঁৱাই অহ বলক এইবাৰ কিন্তু ফাইনেল হৈ আহিলে হয় দেই এক মিনিট বেবী মা আঙুঠিটো ল'লি নে আঙুঠি মই নাই লোৱা আঙুঠি পিন্ধাম নেকি হবে মই ছোৱালী দেখাই নাই আৰে তহঁতৰ আইতাৰ আঙুঠিটো ময়ে ডায়মণ্ড লগাই বনাই আনি দিছিলো আইতাৰ আঙুঠি হবে কেনেকৈ হ'ব আইতাৰ আঙুলি এইডাল বুজিলো আৰু দে পালানে মাথাবোৰ অকণমান এক্টিভ কৰি ৰাখিব লাগে অ পালো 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 বেগতে আছে বলা দিগন্ত মা অ অ কৃষ্ণ দেউতাৰ পাঁচ বছৰ হ'ল পেৰালাইচিছ হোৱা কেতিয়াৰ পৰা মুখেৰে মাতিব নোৱাৰে আৰু মা অলপ দিনৰ আগত টিউবৱেলৰ পাৰত পৰি চকুকেইটাও বেয়া হ'ল সৰুৰে পৰাটো মুখেৰেও মাতিব নোৱাৰে মাক বাপেকৰ অডিঅ' ভিডিঅ' নাই যে দুটাই ডিফেক্টিভ ভালহে জি একক দুই এচাৰ দিলেও একো কমপ্লেইনো কৰিব নোৱাৰে মুখেৰেও মাতিব নোৱাৰে হেৰি নহয় তোমাৰ বিয়া বাৰু আৰু তুমি কিবা চাকৰি বাকৰি কৰি আছা নে অন্য কিবা ব্যৱসায় কৰিছা বিয়া বাৰু কৰিবলৈচোন আজৰিয়ে পোৱা নাই আৰু ভগৱানৰ কৃপাত মোৰ যথেষ্ট ব্যৱসায় আছে নিজৰে চাহপাতৰ বাগান আছে ঘৰৰ পাছফালৰ দুকঠা মাটিকে চাহ বাগান বুলি কয় নেকি এইফালে এনেকৈ কৈয়ে ভাল পায় আৰু দে এহেজাৰমান পাতিহাঁহ পুহিছোঁ বিছটামান ছাগলীও আছে ফিচাৰী এটাও আছে তাতে এইবাৰ দুহেজাৰমান পোনাও মেলিছোঁ নতুনকৈ মাটি এবিঘা লৈ তাতে শাক পাচলিও কৰিছোঁ ইফালে আকৌ বিজলকীয়া খেতিও কৰিছোঁ ব্ৰইলাৰ পোহা নাই আগতে পুহিছিলোঁ ব্ৰইলাৰত একো লাভ নাই ডেৰ লাখমান টকা মই ইনভেষ্ট কৰিলোঁ কিন্তু প্ৰফিট মাত্ৰ 20,000হে পালোঁ আচ্ছা এই দানা চানা দিয়া এইবিলাক বৰ ঝামেলা বৰ লাগি থাকিব লাগে এইবিলাকত ঠিকেই আপুনি স্বাৱলম্বী আদৰ্শ কৃষক টিভি ৰেডিঅ'তটো আপোনাৰ ইণ্টাৰভিউ এটা হ'ব লাগে এইবিলাক চব আমাৰ ভণ্টি কিবা জানেনে তাই লোন চোন লৈ মোক বহুতখিনি হেল্প কৰিছে আচলতে তাই ঘৰৰ গোটেইখিনিয়েই গুৰি ধৰোঁতা জানেনে বৰ লক্ষী ছোৱালী আমাৰ ঘৰৰ বোৱাৰী হ'লে আমাৰে ভাগ্য উদয় হ'ব ছোৱালীৰ চেহেৰাই দেখা নাই দেখোন আহিব ৰ ধৈৰ্যত অকণমান খামোচ মাৰি ধৰ ময়ো এইজনীকে বুজিছ ঠিক কৰি পেলাওঁ কলা হয় অকণমান কিন্তু কোমল হ'ব জান নাজানো মই এনেই টেনচন মাতা আকৌ তাইক
আমারও চাও চাও লাগিছে হয় হয় ঠিকই এই গিতা ও দাদা কোনিকা উলিয়া আনজা ও ঠিক আছে লিমলিম মামি উলাই গিলে ভিডিও এটা বানাবি আৰু লগতে আমি কথা পাতি থকা ভিডিও এটা বানাবি এবাৰ ভাইটিৰ বিয়া বুলি ইউটিউবত ব্লগ এটা বনাব লাগিব ওকে দেন হেয়া আইজে আইজে ভন্টি আইজে লাজ নকৰিবা ভয় নকৰিবা থোৱা থোৱা চাহ কাপ টেবুলতে থোৱা চাহ খাব হ'ব এয়া আমাৰ ভাইটিৰ বাবে চাবলৈ অহা কইনা কণিকা যিহেতু আজি আমি দৰাঘৰৰ হৈ প্ৰথমবাৰৰ বাবে চাবলৈ আহিছোঁ সেয়েহে কইনাই লাজতে উৰণিলৈ আহিছে সঁচাকৈ সংস্কাৰী ছোৱালী দেই দিয়া উৰণিখন দাঙি দিয়া মুখখন সকলোৱে চাওঁ প্ৰিমিয়াৰ শ্ব'টো আটাইখিনিয়ে চাই দিওঁ আমাক এই লাজটো অলপ বেছি দে দে দৰ্শনটো দি দে আমাক বোৱাৰী নহয় নিজৰ ছোৱালী হিচাপেহে লাগে পছন্দ হোৱা নাই এজনীৰে মন নভৰে দহজনীৰ লগত কানেকশ্যন কৰিবি আৰু প্ৰতিবাৰে ধৰা পৰিলে মই তোক মাফ কৰি থাকিম সৰি আইনু কি সৰি হা কি সৰি সৰি মাই ফুট তই এবাৰ লিমিট ক্ৰছ কৰিলি ৱৰ্ল্ডৰ কোনো এজনী গাৰ্লফ্ৰেণ্ডে তোৰ নিচিনা বয়ফ্ৰেণ্ড এটাক কেতিয়াও মাফ কৰিব নোৱাৰে মোৰ লগত ৰিলেশ্যনত থাকোঁতে তই আন এজনী ছোৱালীৰ লগত ফিজিকেল ৰিলেশ্যনশ্বিপত আহিলি আৰু তাতকৈ ডাঙৰ কথা ছোৱালীজনী প্ৰেগনেণ্ট কৰি তই টেবলেট খুৱাই তাইক হস্পিটেলাইজো কৰিলি ব্ৰেকআপ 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 নোৱাৰো তোৰ দৰে এটা ক্ৰিমিনেল আৰু কামুক মানুহৰ লগত ৰিলেশ্যনশ্বিপত থাকিবলৈ মোক মোৰ লাইফত থাকিবলৈ দে মোক আৰু তই ডিষ্টাৰ্ব নকৰিবি বুজিলি আইনু আৰু এটা কথা এই যে গেলা গেলা পাতবোৰ মাৰ তাক ট্ৰিটমেণ্ট কৰিবি গাৰ্লফ্ৰেণ্ড বুলি ইমান দিনে মই সহ্য কৰি আছিলো অন্য ছোৱালী হলে মৰি যাব বাই সেইকাৰণেতো আজি ছাৰে মাল খুৱাইছে এই ছোৱালী চোৱা টপিকটো লৈ কামৰ দি নাথাকিবি বে তাইক বিয়া পাতিলে মোৰ ফিউচাৰটো কি হ'ব ভাবিয়ে ভয় লাগি গৈছে ঐ আজি মোন অহা নাই যে আহকচোন এই বটলটোৱে ভৰাই দিম সি মোৰ চইচ মোৰ টেষ্ট নাজানে নেকি কি ফাল্টু চালা হেয়া প্ৰভু এণ্টি মাৰিলে তই বোলে ইয়ালৈ বৰ পেণ্ডামিক টাইপৰ ছোৱালী দেখুৱাইছিলি আজি সৰি দোস্তি সৰি তই যে একো কথাই নকবি তোক মাৰি মটৰ বটল হয় এইটো ৱেষ্ট হ'ব ৰে মাৰ যদি বেলেগ কিবাই মাৰ পেগ এটা ওলাব আৰে তোৰ মা দেউতাহে ছোৱালী চাবলৈ দিছিলে কৈছিলে ছোৱালী চাকৰিয়াল লাগে ঘৰ ধৰাও লাগে পঢ়া শুনা কৰা লাগে আমাৰ ইয়াৰ যদি কেতিয়াবা ইনকম নাথাকে নহয় তাই যাতে ঘৰখন চলাব পাৰে এইবিলাক ডাইলগ দিছিল বাপেৰে এইবুলি বুঢ়ীজনীক টেটুত ওলোমাই ল'ব পাৰি নেকি আৰে ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে সেই একেখন মুখকে চাই থাকিব পাৰি নেকি তলত হাফ এটা আছে দেচোন অঁ আৰে তই যদি ছোৱালীৰ চাকৰিত যাওঁ নহয় তেতিয়াহ'লে 85%ৰে চেহেৰা নাপাওঁ আৰু তই যদি কেনেবাকৈ চেহেৰাত যাৱ তেতিয়াহ'লে চাকৰি মাৰ গুলি চিংগুলো নাপাওঁ
তয়তো গুহালির সদতিয়া। মালৰ বটল ভাঙি দিলি আৰু মোক গোহালিৰ সদতীয়া বুলি ক'বলৈ আহিছ? আৰে দোস্তি, আনি দিম ন মই? আনি দিবি? সেই বুঢ়ী মাইকীজনীক বিয়া পাতি ল'ম, কিন্তু মদৰ বটল ভঙা মই সহ্য কৰিব নোৱাৰো। মোৰ পৰা খানদানক বমে দি উৰাই দিয়ক, মই কষ্ট নাপাওঁ, কিন্তু মদৰ বটল ভাঙিলে মই বহুত কষ্ট পাওঁ। হঠাৎ পৰি গ'ল না দোস্তি, তোকো পেলাই ভাঙি দিওঁ, এনে মাথা খারাপ হয়ে আছে। কিয় করু মে মর যাও, মেরা কোই ফিলিংস নেই। ফোন উঠো নাই যে। ও তয় হে বিজি আছিলু সাগে, তয় সোয়ালি সাবলে গৈছিলি নহয়, পছন্দ হল বিয়া কেতিয়া? তাকে কবলে ফোন করি আছিলু, বিয়া নাপাতিমে সাগে, ভাল সোয়ালি মোর ভাগ্যতে নাই নেকি? দাদা ভেন্ডিও আধা কিলো দিবসুন, ভাগ্যত যিজনীৰ লগত লিখা আছে তাই লগতে বিয়া হ'ব, টেনশ্যন নল'বি। এই বৰালি মাছ বিচাৰি দি এক সোপা ছোৱালী চাই একো লাভ নাই। ক'ত ইমান ছোৱালী চালো, কাইলৈ এজনী চাবলৈ যাম, লাষ্ট এইবাৰ বাৰে চাইছে। যা যা, ক'ত ঘৰ, কি কৰে? ইমান নাজানো, তোক কম নহয়, খালি কল ৰিচিভ কৰিবি। তোৰ বিয়াৰ কেছটো কি হৈছে? এই ননচেন্সটোৰ কথা মনত নেপেলাবি, মাইকী মিনিয়াটো ব্ৰেকআপ দিলোঁ। তোক আগতে কৈছিলোঁ সি ভাল ল'ৰা নহয় বুলি, এচাত নোপোৱালৈকে বিলিভ নকৰ নহয়। এ ভালেই হ'ল দে। ভালেই হ'ল, ইমান অশান্তিত থাকিব নোৱাৰি, এনেও ল'ৰাবোৰে মোক চাবলৈ আহি আছে, ভাল চাকৰি বাকৰি থকা ল'ৰাই চাবলৈ আহিলে মই ঘৰৰ মতে বিয়া হৈ গুচি যাম। ঠিকেই, ছোৱালীবোৰে এনেও ভাল পোৱাটোক এৰি টকা চাকৰি থকা এটাকহে বিয়া পাতে, লাগিলে তাৰ এটা ভৰি কবৰতে থাকক। হ'ব, মই তেনেকুৱা নহয়। দাদা কিমান হৈছে? এশ টকা। এশ টকা এইটো লওক, এইটো লওক। যাওঁ দে, কাইলৈ ছোৱালী চাই একেবাৰে ফাইনেল কৰি আহিবি, বহুদিন বিয়া খোৱা নাইতো। দাদা বেঙেনা কেনেকৈ দিছে? গোটাকৈ নহয় মানে দাম কিমান? কিলো বিশ টকা। এক কেজি দিয়কচোন। কি চাইজৰ দিম? মিডিয়াম, লাৰ্জটো ভাল নহয়। আচ্ছা তুমি কোন চনত গ্ৰেজুয়েশ্যন কৰিলা? 2012 চনত। ইফালে পান কাৰ্ডৰ ডেট অফ বাৰ্থ ফেল কৰিছা এবছৰ। ফেল নহয়, এই তাৰ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ থাকোঁতে আই ওলাইছিলে, সেইকাৰণেহে সি এবছৰ এক্সাম দিব নোৱাৰিলে। তাকে মা, মামাই ফেলেই কৰিছিলে। ভিনদেউ, তুমি খানা পিনা কিবা ৰান্ধিব জানানে? জানে জানে, ই পৰ্ক বৰ ধুনীয়া ৰান্ধে, ই পৃথিৱীৰ ওৱান এণ্ড অনলি পৰ্ক স্পেচিয়েলিষ্ট। কি পৰ্ক? মোৰ ছোৱালীয়েতো পৰ্ক নাখায় আৰু আমাৰ ঘৰতো নচলে, বিয়াৰ পাছত এইবোৰ বন্ধ। অঁ হ'ব হ'ব। বাকী আৰু কিবা জানানে? পৃথিৱীত মতা মানুহেই প্ৰায় কুক থাকে, সেই হিচাপত ট্ৰেডিশ্যনেল কুক, অসমীয়া জুতি আৰু খাদ্যাভাস ৰক্ষা কৰাত ইয়াৰ যথেষ্ট অৰিহণা আছে। ভেদাইলতা, কাৱৈ মাছ, এই কোমোৰা হাঁহ, তিল দিয়া মুৰ্গীৰ আঞ্জা, খৰিচাৰে সৰু মাছ, ঔটেঙা গাহৰি, ঔটেঙা বৰালি মাছ আৰু ঢেৰ কিবা কিবি জানে বাবাই। ভাল, আমাৰ ইচাই আকৌ ৰান্ধিবই নাজানে, কিটচেনত সোমালেই তাই এলাৰ্জি হয়। ভিনদেউ চোৱা, ৰিচা দেউতাক নোহোৱা ছোৱালী, তুমি কিন্তু তাইক অকণো কষ্ট নিদিবা। আৰু এটা কথা, ভৱিষ্যতে মোৰ যদি কিবা হয়ো ৰিচাৰ ভায়েক আৰু ভনীয়েকৰ সম্পূৰ্ণ দায়িত্ব তুমি ল'ব লাগিব। মই ভাবোঁ তোমালোকে বিয়াৰ পাছত কোনো সন্তানৰ প্লেনিং নকৰা, কাৰণ ইহঁত দুটা আছেই নহয়। শেষ, মৰিলি, ভায়েক ভনীয়েক হাল দেখাত ছয় সাত বছৰীয়া যেনহে লাগিছে। আচ্ছা খুৰী, এই খুৰা ঢুকুৱা কিমানমান বছৰ হ'ল? 12 বছৰ হৈ গ'ল। কি? হুম,
বিহু পূজার বয় বস্তু কাপড় কানি কিনতে যাব এসুপালে ছালী ফাইনেল করা জানো রবাসুন চাই লম সকলে ফুসফুসায় কথা পাতি থাকাতক লড়ায় ছালিয়ে অকলে লগ করে কথা পাতক যা তুমি ভিতরলে যা রিসা রিসা এক মিনিট আহা হাই হাই হ্যান্ডসাম থ্যাংক ইউ আহা আহা বহাসুন এ নিজের রুম বুলিয়ে ধরা বহা তুমি মোক বিয়া পাতিবা ভাবিছো চাই লোৱা তেনেহলে মোক এবাৰ ভালকৈ তুমি মানুহটো লাজ কৰি আনো অলপ চলপ আগতে ময়ো আছিলো জানা যেতিয়াৰ পৰা টিচাৰ হলো বাচ্চাবিলাক সিহঁতৰ মাক বাপেক কলিগছ এইবোৰৰ লগত লাগি লাগি ময়ো নিলাজ আই মিন লাজ নোহোৱা হৈ গ'ল তেন্তে ময়ো টিচাৰৰ চাকৰি এটা কৰিম বুলি ভাবিছো পিছে তোমাক বিয়াৰ নেক্সট ইয়েৰে বাচ্চা লাগিব নে কেইটামান বছৰ ৰবা যেতিয়া হয় আৰু বেছি দেৰি হ'লে তোমাৰ প্ৰব্লেম হ'ব পাৰেতো তোমাৰ কেইটা বাচ্চাৰ প্লান আছে নাই এতিয়াকো ভবা নাই প্ৰথমে তুমি মোক বুজি লোৱা তাৰপিছত মই তোমাক বুজো তুমি বুঢ়া বে কি টাইপ কথা কৈছা এইবোৰ ফটোৱা কথা মানুহে বিয়া কিয় পাতে যাতে ভোক লাগিলে ঘৰতে ভাত পানী পায় বুজা নাই নিজৰ খানদানটোও যাতে আগবাঢ়ে তাৰ বাহিৰে আৰু ঠিক তেনেকুৱা নহয় সামাজিক দায়বদ্ধতা আৰু হাস হ'ব তোমাৰ সামাজিকৰ এতিয়া প্ৰাইভেট টেষ্ট কৰা হ'ব কোনোবাই দেখিব কি বুলি ভাবিব কোনোবাই দেখিব মানে হা মই তেনেকুৱা ধৰা নহয় প্লিজ ৰিচা ভগৱানৰ কাৰণে মোক এৰি দিয়া ভগৱানে নহয় মইহে তোমাক বিয়া পাতিম দাদা দাদা শেষ তেখেত কোন মই বাহিৰত মুখখন দেখাম কেনেকৈ এতিয়া ডোণ্ট ৱৰি তেখেতে বাহিৰত নকয় শেষ মোৰহে হ'ল কি যে ভুল কৰিলো মই তেখেত কোন আছিল নাটা মোৰ লগত অলপ ক্লোজ মানে আগতে মাৰ চলাইছিল আজিকালি মোৰ চলাই মানে গাড়ী অ' নো সুগাৰ ডেডি বা কোনো এজনী মই যে নাজানো বাদ দে এইবোৰ তইনো বিয়াৰ কাৰণে কেনেকৈ সাজু হৈছ নে তহঁতৰ ছোৱালীবিলাকৰ ব্লাডত আছে চব কথাতে ছোৱালীবোৰ কৈ নাথাকিবি ছোৱালী এজনীক সুধিবি বিয়া মানেনো কি সেইকাৰণেতো তোক সুধিছো নে তই ছোৱালীয়ে নহয় চৰ লাগে মোৰ দৃষ্টিত ছোৱালী এজনীয়ে বিয়াৰ আগত বা পাছত নিজকে কেনেকৈ প্ৰস্তুত কৰে সেয়া শুন তাই নিজে চিয়'ৰ হ'ব লাগিব যে তাই কাৰোবাৰ জীৱনত গৈ এগৰাকী পত্নী হ'ব লাগিব আৰু দুই ছোৱালী হিচাপে জানিব লাগিব যে আহিবলগীয়া দিনবোৰৰ ছিটুৱেশ্যনবিলাক ৰিয়েল লাইফ ছিটুৱেশ্যন হ'ব আৰু তিনি তাই ফিজিকেলি নিজকে ৰেডিও কৰিব লাগিব বাহ তই জ্ঞান দি আছ যে জানি বুজি ল তোৰ কামত আহিব বেলেগ এখন ঘৰৰ সন্তানে নহয়
তোর ফ্যামিলি লৈ এজনী নতুন ছোৱালী নানিবি জানো? আৰু কি? ফোর্থটো হ'ল নিজকে সম্পূৰ্ণ মানসিকভাৱে প্ৰস্তুত কৰিব লাগিব আৰু ফিফ্থটো হ'ল ফ্ৰেণ্ডজৰ কাৰণে কিছু সময় থাকিব লাগিব। বিয়া মানে ফ্ৰেণ্ডজৰ পৰা আঁতৰি অহাটো নহয়। ঠিকেই, জেনেৰেলি বিয়াৰ দিনাই ফ্ৰেণ্ডবিলাকক লগ পোৱা যায়, তাৰ পাছত ডিষ্টেঞ্চ আহি যায়, চব বিজিও হৈ যায় নিজৰ নিজৰ লাইফত। সেয়েহে তোৰ লাইফ পাৰ্টনাৰ বা তোৰ ফেমিলিৰ মানুহেও তোক বুজি পোৱাটো জৰুৰী। নেক্সট মানে ছিক্সথ পইণ্টটো হ'ল নিজৰ ভাবি স্বামীৰ লগত ট্ৰান্সপেৰেণ্ট হ'ব লাগে, বিয়াৰ আগত বা পাছত, নহ'লে ফেমিলি ইছ্যু পৰ্যন্ত হ'ব পাৰে। ছেভেন্থ পইণ্টটো হ'ল দুয়োখন ঘৰৰ লগতে ক্ল'জ হ'ব লাগিব, সকলো দিশৰ পৰা মিলাব পাৰিব লাগিব। এট লাষ্ট বাট নট লিষ্ট, শাৰীৰিক সুখ আৰু ইণ্টিমেচিও বৈবাহিক জীৱনৰ এটা গুৰুত্বপূৰ্ণ পাৰ্ট। অ'কে, তাৰ পাছত টকা পইচা, ফুৰা চকা, বজাৰ চজাৰ, সামাজিক দায়িত্ব, এইবোৰতো আছেই, কিন্তু পইচাই মেইন। টকা লাগে, কিন্তু সুখ বোলা বস্তুটো টকাৰে কিনিব নোৱাৰি। সেয়েহে টকা থকা বা টকা নথকা দুয়োজন পাৰ্টনাৰেই বুজি পাব লাগিব। আৰু তই কাৰোবাৰ দায়িত্ব ল'লে বা তোৰ কোনোবাই দায়িত্ব ল'লে সেয়া চকু পানীৰে দিব নালাগিব। আজি কিবা মনটো ভাল লাগি গ'ল। কিয়? মই এনেই য'ত মাথা মাৰি আছিলোঁ। তোক কেইটামান কথা কওঁ, ভালকৈ শুনিবি। এটা কথা খাটাং যে তোৰো ফিউচাৰ ভাল হ'ব আৰু মোৰো ভাল হ'ব। কি এনে কথা অ? জো বদল দে ফিউচাৰ। তেনেহ'লে শুন, ৰিমলিম হৈছে নাই তোমাৰ? হৈছে দেতা। বেবি বলা আৰু হ'ল যদি। হৈছে, এক মিনিট। অ জয়, তোমালোক যাবলৈ ওলালাই নেকি? যাওঁ, কাইলৈ পৰা ডিউটিত জইন কৰিবগৈ লাগে। মিছামিচিকৈ ছুটিডাল ললোঁ, এইডালৰ ছোৱালী পচন্দ নহয়হে নহয়। দিগন্ত, খৰিচা অলপ দি পঠাওঁনে? কোৱা, সুধিব লাগেনে? যি য'ত আছে চব পেক কৰক। আৰু এটা কথা কোৱা, নেক্সট টাইম ছোৱালী চাবলৈ মোক নামাতিব, বেবি আহে যদি আহিব। ছোৱালী চাই চিতি যদি চব ফাইনেল হয় তেতিয়া মোক খবৰ দিব। এইটোৰ বিয়া নহ'ব যেন পাওঁ। লেঙেৰা উজাই কৈছিল নহয়, কুকুৰ এজনীৰ লগত বোলে বিয়া পাতি দিলেহে বিবাহৰ দুখ খণ্ডন হ'ব। কুকুৰণীৰ লগত বিয়া? শুভমংগলম শুভমংগলম, আপোনালোকৰ বাবাই বিয়া পাতিলে। কি কি কি? কোন কুকুৰণীক, মানে কোন ছোৱালীক আনিলে? বুঢ়ী মাইকীজনীক উঠাই দিয়া নাইতো? হে প্ৰভু, চব শেষ। বাবাৰ বিয়াত কি পিন্ধিম কি নিপিন্ধিম এইবোৰ ভাবি থাকোঁতেই গ'ল জহনী নিয়াটো। নাই নাই, হঠাৎ মন্দিৰতে বিয়া পাতিলে, কইনালৈ আহিয়ে আছে। সি মোলৈ কল কৰিলে সেইকাৰণে বোলো আপোনালোকক খবৰটো দি থৈ যাওঁ। পাৰ্টি? অ মা, মামাৰ বিয়া হ'ল নেকি? ব্লগ বোলাম হা, মোবাইল এজনী বেছি। সি কাক আনিলে? কি জাতৰ ঘৰ? ক'ত তাইৰ মাক বাপেক আছেনে নে এনেই জন্ম হোৱা? আপোনালোকে এনেই টেনচন লৈছে, খুব ভাল ছোৱালী আহি আছে নহয়, সি দেখা পাবই বোৱাৰীক। সি ক'ত ছোৱালী পালেহে? মনে মনে সি চাই থৈছিল নে ৰাস্তাত ডাক উঠাৰ দেখাই উঠাই দিলে? মই জানিছিলোঁ, মোৰ মনটোৱে কৈছিল আমাৰ ই এনেকুৱা কিবা এটাই কৰিব বুলি। যেনে মাক তেনে পুতেক। মই কি কৰিলোঁ? সি ওলাই যাওঁতে তাক মই ছাগলী অলপ আনিবলৈ কৈছিলোঁ, তাকে সি ছোৱালী শুনিলে মই কি কৰিম? মুঠতে তুমি কাল্পিত, তুমিয়েই তাক ট্ৰেইনিং দিছিলা। উফ, চাকৰি জীৱনত ঘটা সকলো সন্মান শেষ কৰি দিলে। মোৰ অইলৰ চাকৰিটোনো কি ৰেপুটেশ্যন থাকিল বাৰু? আৰে আপোনালোকে মিছামিচিতে এনেই টেনচন লৈছে, খুব ভাল ছোৱালী, মই চিনি পাওঁ তাইক। আৰু ইহঁত দুটাইতো আগত তোৰ কাৰণে হৈছে, চব জানি শুনিও তই আমাক একোটো নকলি। আমাৰ ঘৰতে থাক, আমাৰ ঘৰতে খাও, আমাৰ ভাল বেয়া একোডাল নুসুধ। ইয়াৰ কাৰণে বাবাই চব বেয়া কাম শিকিলে। ইয়াৰ ঘৰিয়াল টাইপৰ চকু আৰু নাকে কয় ই যে দুৰ্দান্ত বেয়া মানসিকতাৰ ল'ৰা বুলি। হে, বাবাই আনাজনীক তই লৈ যাবি, নালাগে আমাক অচিনাকি ছোৱালী এজনী। ৱা, তাই কিবা টি চাৰ্ট নেকি? ফুল ফ্লেজেড ছোৱালী হয় আৰু গোটেই সবাই মিলি মোকে যে ব্লেম কৰিছে, মইতো বিয়া বুলি নাজানো, কল কৰিলতহে মই গম পাওঁ।
রাস্তাত লেংটা হয়ে ঘুরি ফুরিম তথাপিও মানে আজিরপর আপনার ফ্যামিলি ম্যাটারত যদি মাত মাতো নয় মূর নাম মুন নহয় মা আহিলি মা আইনু আইনু মা কোন এও বৈদ্য আশীর্বাদ ল যা বলা সিটুয়েশন গরম হয়ে আছে আগ্নেয়গিরি লো ট্রান্সফর্মার আগতে সেটেল করল কি করিলা এইবর এও কোন ভিন্দেও এ আইনু মোর ভাল ফ্রেন্ড এটা মোর পত্নী আমি মন্দিরত বিয়া পাতিল বিয়া পাতি বলে এই খেবালি তাতে তোর বান্ধবী খালি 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 আরে বান্ধবী হয় ভালহে হল কি ভাল হল তহঁত দুটা একে বয়সৰ ডাঙৰ হলে সৰু নহয় তাই আৰে বয়সনো কি বয়স মাথো নাম্বাৰহে তই মনে মনে থাক কি সঁচা কথাই কৈছে দেউতা বয়স মাথো সংখ্যাহে মনৰ মিলহে আচল অৱশ্যে পৃথিৱীটো বাদেই অসমতে এনে বহু মানুহ ওলাব যি নিজৰ বয়সতকৈ ডাঙৰ ছোৱালী বিয়া পাতিছে অন্তত সিটো এনেকুৱা কাম কৰা নাই ছেম এজহে তাকে সমনীয়া বা বান্ধৱীৰ সৈতে জানো বিয়া সম্ভৱ চাওক ইচ্ছা কৰিলে পৃথিৱীত অসম্ভৱ একোৱেই নাই হয় আমি ভুল কৰিছোঁ হঠাৎ বিয়া পাতি কিন্তু মই এটা বান্ধৱী হিচাপে এটা কথা ডাঠি ক'ব পাৰোঁ যে সি মোক সুখত ৰাখিব আৰু ময়ো সমানে চেষ্টা কৰিম ভাল ফ্ৰেণ্ড হোৱাৰ বাবে আমাৰ ইম'চনেল মেচিউৰিটিটো বেলেঞ্চ হয় আমি এইটোৱে সেইটোৰ মুড বুজি পাওঁ কি ভাল পাওঁ কি বেয়া পাওঁ আমি দুইটাই জানো লাইফৰ সকলো ছিক্ৰেচি আমি জানো সুখ দুখ সকলো সময়তে ইটোৱে সেইটোৰ লগত ডিছকাছ কৰি আমি ছল্ভ কৰোঁ ইটোৱে সেইটোৰ প্ৰব্লেমবিলাকো বুজি পাওঁ আটাইতকৈ ডাঙৰ কথাটো হ'ল আমি ইটোৱে সেইটোক হাৰে হিমজুৱে চিনি পাওঁ লাইফ পাৰ্টনাৰ হ'বলৈ হ'লে এইখিনিয়েতো লাগে ইহঁতৰ মানে আগৰ পৰা কিবা কিবিবোৰ চলি আছিল ই হাৰামী ই নিবুকা নিবুকাকে আমাক একো নকয় তেনেকুৱা একো নহয় আপোনালোকেও তাৰ বাবে ছোৱালী বিচাৰি আছিল আৰু মোৰ ঘৰতো সেই একেই কণ্ডিশ্যন কিন্তু আমি কি বিচাৰোঁ কেনেকুৱা লাইফ পাৰ্টনাৰ বিচাৰোঁ কাৰো ভাবিবলৈ সময় নাই মা দেউতা নতুন মানুহ এজনীৰ লগত যে মোৰ সংসাৰখন সুখৰ হ'ব তাত তোমালোকে গেৰাণ্টি দিব পাৰিবা জানো কিন্তু এইৰ লগত যে সুখত থাকিম সেয়া মোৰ বিশ্বাস মোৰ সংসাৰৰ লগত তোমালোকেও সুখী হ'ব লাগিব ধৰি লোৱা তোমালোকে মোৰ কাৰণে এইক চাইছিলা দুনত যা যে কভাৰ বাই বুক বিন্দেউ লাইনটো আপোনাৰ ভুল হৈছে নেকি বাদ দে আপোনালোকে তাইক 30% হ'লেও জানে আৰু তাইও আপোনালোকক জানে এই নতুন এজন শিকাওঁতে বুজাওঁতে তাই যদি ঘৰখনে ভাঙি পেলায় আৰু বাবাক যদি নতুন চৰু পাতিবলৈ শিকায় তেতিয়া অ' মা আইনো ভাল ছোৱালী তাই আমাৰ ঘৰৰ বোৱাৰী নহয় জীয়ৰী হিচাপে থাকিব পাৰিব মই কিন্তু বাবা মামা আৰু আইনু মামীক ৰাতি ৰাতি কথা পাতি থকা শুনিছো দেউতা যি হল হল এইজনীয়ে যে আমাৰ বোৱাৰী সেই কথাটো মানি লওক তাহাঁতৰ ঘৰতো খবৰ এটা দি আমি দুই ঘৰ মিলি ৰিচিপশ্যন এটা দি দিওঁ নে কি কয় মা বেয়া নাপাবা দেই ল'ৰাই হঠাৎ এনে এটা ডিচিশ্যন ল'ব বুলি মানি ল'বই পৰা নাছিলে এৰা এই বোৱাৰীও বোৱাৰী অন্য এজনী অনা হ'লেও বোৱাৰী ইহঁতৰ সুখটোহে মেইন আহা আহা আশীৰ্বাদ ঘৰলৈ নকইনা আহিলে আদৰিব লাগে মামী পাই গ'লো আজি বম মাল খাম বে কি হ'ল একো নাই মানে খানা খানাৰ কথা কৈছো দুপেকমান বৈ মাৰি দিলে আপুনিও খাই নাছিলো মই ব্লগ পাইছো তেতিয়া আমাৰ এইখিনি নাছিলে শুভ মংগলম চাই আপোনালোকে কেনেকুৱা পালে এটা কথা কৈ থওঁ
আপোনাৰ বিয়া আপোনাৰ কপালত যিজনীৰ বা যিজনৰ সৈতে লিখা আছে নহয় তেখেতৰ সৈতেহে হ'ব। শুভ মংগলম যদি চাই ভাল পাইছে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰিবলৈতো একেবাৰে নাপাহৰিব। শুভ মংগলম, থেংক ইউ। শুভ মংগলম, রে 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 রে, শুভ মংগলম।